নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। তো আহক আজিৰ প্ৰথমটো খবৰলৈ আগবাঢ়ো। কলেজৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। বৰ্তমান বিশ্বযুদ্ধ আৰম্ভ হৈ গৈছে, ইউক্ৰেইন আৰু ৰাছিয়াৰ মাজত যুদ্ধ আৰম্ভ হৈ গৈছে। এই মুহূৰ্তত ইউক্ৰেইনৰ ফালৰ পৰা কোৱা হৈছে যে ইউক্ৰেইনৰ এয়াৰবেছ মিলিটাৰী বেছত মিছাইলেৰে আক্ৰমণ ৰাছিয়াৰ। ইউক্ৰেইনে ক'লে হাৰ নামানো। ইউক্ৰেইনৰ ফালৰ পৰা কোৱা হৈছে যে হাৰ নামানো। ৰাছিয়াৰ সামৰিক অভিযানৰ মাজতে ইউক্ৰেইনৰ বিদেশ মন্ত্ৰী ডিমিট্ৰি কুলেবাই কয় যে পুটিনে পূৰ্ণ মাত্ৰাত আক্ৰমণ কৰা আৰম্ভ কৰিছে, শান্তিপূৰ্ণ ইউক্ৰেইনত আক্ৰমণ হৈছে, এয়া আগ্ৰাসনৰ যুঁজ বুলি কোৱা হৈছে। এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ, ইউক্ৰেইনৰ ওপৰত ৰাছিয়াৰ মিলিটাৰী একশ্যন অব্যাহত আছে। ইউক্ৰেইনৰ ওপৰত ৰাছিয়াৰ ফালৰ পৰা আক্ৰমণ চলোৱা হৈছে। ৰাছিয়াৰ সেনাৰ দাবী তেওঁলোকে ইউক্ৰেইনৰ সৈন্য আৰু বিমান ঘাটি উৰুৱাই দিছে। আনহাতে ইউক্ৰেইনেও কৈছে তেওঁলোকে হাৰ নামানে। ৰাছিয়ান সেনাৰ অভিযানৰ মাজতে ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভলোডিমিৰ জেলেস্কিয়ে কয় যে ইউক্ৰেইনৰ মানুহ আৰু চৰকাৰে শান্তি বিচাৰে, কিন্তু যদি আমাৰ ওপৰত আক্ৰমণ হয় আমাৰ দেশ কাহিনীৰ চেষ্টা চলায়, স্বাধীনতা কাহিনীৰ চেষ্টা কৰে, আমাৰ শিশুৰ জীৱন কাহিনী নিয়াৰ চেষ্টা চলায়, তেন্তে আমি নিজকে ৰক্ষা কৰিম বুলি কৈছে। যদি আমাৰ ওপৰত আক্ৰমণ হয় আমাৰ বুকু দেখিব, আমাৰ পিঠি নহয়। ইউক্ৰেইনত মিলিটাৰী একশ্যন লৈ ৰুচি সেনাৰ মন্তব্য আহিছে। কোৱা হৈছে যে তেওঁলোকে ইউক্ৰেইনৰ এয়াৰবেছ মিলিটাৰী বেছক লক্ষ্য কৰি লৈছে। ইয়াৰ লগতে কোৱা হৈছে যে জনবহুল অঞ্চলক লক্ষ্য কৰি লোৱা হৈছে। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে খবৰ আহিছিল যে ইউক্ৰেইনত কেইবাস্থানতো বিস্ফোৰণ সংঘটিত হৈছে। ইয়াৰ ভিতৰত ইউক্ৰেইনৰ ৰাজধানী কিভত ক্ৰুজ আৰু বেলিষ্টিক মিছাইলেৰে আক্ৰমণ হোৱাৰ খবৰ আহিছিল। ইউক্ৰেইনৰ ৰাজধানী কিভৰ পিছত আদি স্থানত বিস্ফোৰণৰ শব্দ শুনা গৈছে। বৰ্তমান আপোনালোকক কেইটামান দৃশ্য দেখাম। এই মুহূৰ্তত আপোনালোক স্ক্ৰীণত নিশ্চয় দেখিবলৈ পাৰিছে, এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ আৰু এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। দুই নম্বৰ খবৰটি হৈছে 50 ৰাছিয়ান সৈন্যৰ মৃত্যু হৈছে। বৰ্তমান এই মুহূৰ্তত এটা বিগ ব্ৰেকিং আপডেট দি আছোঁ, 6খন যুদ্ধ বিমান ধ্বংস কৰি দিয়া হৈছে। ইউক্ৰেইনৰ ভূমিত প্ৰৱেশ কৰা ৰাছিয়ান সেনাক আক্ৰমণ, ইউক্ৰেইনৰ 50জন ৰাছিয়াৰ সৈন্যক মৃত্যুৰ দাবী ইউক্ৰেইনৰ, 6খনকৈ ফাইটাৰ জেট ৰাছিয়াৰ ধ্বংস কৰিলে বুলি ঘোষণা কৰিছে ইউক্ৰেইনৰ ফালৰ পৰা। ইউক্ৰেইনৰ ভূমিত প্ৰৱেশ কৰা ৰাছিয়ান সেনাক আক্ৰমণ, ইউক্ৰেইনৰ 50জন ৰাছিয়াৰ সৈন্যৰ মৃত্যুৰ দাবী ইউক্ৰেইনৰ। এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ, এটা ডাঙৰ খবৰ। 6খনকৈ ফাইটাৰ জেট ৰাছিয়াৰ ধ্বংস কৰিলে বুলি ঘোষণা কৰিছে ইউক্ৰেইনৰ ফালৰ পৰা আৰু ভাৰতে হস্তক্ষেপ কৰাটো বিচাৰিছে ইউক্ৰেইনে। আমি আপোনালোকক কেইবাটাও বিগ আপডেট দিবলৈ চেষ্টা কৰিম। তাৰ আগতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা বৃহৎ ঘোষণা কৰিছে। 3 নম্বৰ খবৰটি হৈছে ইউক্ৰেইনত আছে 100ৰো অধিক অসমীয়া ছাত্ৰ ছাত্ৰী। কি পদক্ষেপ লৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই? এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। ইউক্ৰেইনৰ বিৰুদ্ধে ৰাছিয়াৰ মিলিটাৰী একশ্যন অব্যাহত আছে। ৰাছিয়াই দেশখনত চলাইছে আক্ৰমণ। ৰাছিয়ান সেনাৰ দাবী তেওঁলোকে ইউক্ৰেইনৰ সৈন্য আৰু বিমান ঘাটি উৰুৱাই দিছে। এনে সময়তে এতিয়া ইউক্ৰেইনত থকা ভাৰতীয় লোকসকলক অস্থায়ীভাৱে ভাৰতলৈ উভতাই আনিবলৈ তৎপৰ হৈ পৰিছে ভাৰত চৰকাৰ। ইউক্ৰেইনত আছে অসমৰ প্ৰায় 100 ছাত্ৰ ছাত্ৰী। এতিয়া এইসকল শিক্ষাৰ্থীক উভতাই আনিবলৈ দেশ বিদেশ মন্ত্ৰণালয়ৰ সৈতে যোগাযোগ কৰিছে অসম চৰকাৰে। বৃহস্পতিবাৰে এই সন্দৰ্ভত মন্তব্য কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে ইউক্ৰেইনত 100তকৈ অধিক অসমীয়া ছাত্ৰ ছাত্ৰী আছে, বিদেশ মন্ত্ৰণালয়ৰ লগত যোগাযোগত আছে, ভাৰত চৰকাৰে আনিলে আমাৰ ছাত্ৰ ছাত্ৰীসকলো আহিব বুলি মন্তব্য প্ৰকাশ কৰা হৈছে। ইফালে ৰাছিয়ান সেনাই চলোৱা আক্ৰমণত কোনো কাৰণতে হাৰ নমনাৰ হুংকাৰ দিছে ইউক্ৰেইনে। ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ জেলেন্সকিয়ে কয় যে ইউক্ৰেইনৰ মানুহ আৰু চৰকাৰে শান্তি বিচাৰে, কিন্তু যদি আমাৰ ওপৰত আক্ৰমণ হয় আমাৰ দেশ কাহিনীৰ চেষ্টা চলায়, স্বাধীনতা কাহিনীৰ চেষ্টা কৰে, আমাৰ শিশুৰ জীৱন কাহিনীৰ চেষ্টা চলায়, তেন্তে আমি নিজকে ৰক্ষা কৰিম। যদি আমাৰ ওপৰত আক্ৰমণ হয় আমাৰ বুকু দেখিব, আমাৰ পিঠি নহয় বুলি ইউক্ৰেইনৰ ফালৰ পৰা মন্তব্য প্ৰকাশ কৰা হৈছে। ইয়াৰ লগতে দৰ্শকসকল, 3 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। মোলৈ মাজে সময়ে
সমন বা কিবা কিবি আহি থাকে মই চিন্তা নকৰোঁ আদালতত হাজিৰ হ'বলৈ নিৰ্দেশনা দিয়া সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ মোলৈ মাজে সময়ে সমন বা কিবা কিবি আহি থাকে মই চিন্তা নকৰোঁ আদালতত হাজিৰ হ'বলৈ নিৰ্দেশনা দিয়া সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক কামৰূপ মহানগৰ মুখ্য ন্যায়াধীশ দণ্ডাধীশ আদালতে 2019 চনৰ লোকসভা নিৰ্বাচনৰ সময়ত নিৰ্বাচনী আচৰণবিধি ভংগ কৰাৰ অভিযোগ সন্দৰ্ভত আদালতত হাজিৰ হোৱাৰ বাবে সমন জাৰি কৰাৰ পাছতে এই সন্দৰ্ভত মতব্যক্ত কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তেওঁলৈ মাজে সময়ে সমন বা কিবা কিবি আহি থাকে বুলি মন্তব্য প্ৰকাশ কৰে মোলৈ মাজে সময়ে সমন বা কিবা কিবি আহি থাকে গতিকে মই তাক লৈ চিন্তা কৰা নাই মোৰ উকিলে জানিব এতিয়া বোম্বে অন্ধ্ৰপ্ৰদেশ আদিৰ পৰাও সমন আহিব গতিকে মই চিন্তা নকৰোঁ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই বৃহৎ মন্তব্য 2019 চনৰ নিৰ্বাচনী প্ৰচাৰৰ সময়ত নিৰ্বাচন আচৰণ বিধি ভংগ কৰাৰ অভিযোগত অসম প্ৰদেশ কংগ্ৰেছ কমিটীয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে অভিযোগ দাখিল কৰিছিল অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ অভিযোগৰ পাছতে নিৰ্বাচন আয়োগে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এই সম্পৰ্কত গোচৰ তৰিছিল উক্ত গোচৰৰ ভিত্তিত কামৰূপ মহানগৰ মুখ্য ন্যায়িক দণ্ডাধীশে হিমন্ত বিশ্ব শৰ্মাক 25 ফেব্ৰুৱাৰীত আদালতত হাজিৰ হোৱাৰ বাবে চমন জাৰি কৰে ইয়াৰ লগতে আহি আৰু এটা আহি পৰিছে এটা বিশ্বযুদ্ধৰ এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ অৰ্থাৎ 5 নম্বৰ খবৰটি হৈছে পৰাজয় স্বীকাৰ ইউক্ৰেইনৰ ৰাছিয়াৰ ভয়ংকৰ দাবী অস্ত্ৰ পেলাই পলাইছে সৈনিক ৰাছিয়া ইউক্ৰেইনৰ মহাযুদ্ধৰ মাজতে ৰাছিয়াৰ সেনাৰ ভয়ংকৰ দাবী ইউক্ৰেইনে পৰাজয় স্বীকাৰ কৰিছে অস্ত্ৰ পেলাই পলায়ন কৰিছে ইউক্ৰেইনৰ সেনাই ৰাছিয়াৰ সুৰক্ষা মন্ত্ৰণালয়ৰ বিশেষ তথ্য অনুসৰি ইউক্ৰেইনৰ বহু উচ্চপদস্থ সেনাই নিজৰ নিজৰ পদৰ পৰা ইস্তফা দিয়াৰ লগতে অন্যসকলে অস্ত্ৰ সম্বৰণ কৰিছে দাবী কৰা অনুসৰি অতি সোনকালে আত্মসমৰ্পণ কৰিব ইউক্ৰেইনৰ সেনাই কিয়নো বৰ্তমানে ইউক্ৰেইনৰ যিসকল সেনা যুদ্ধৰ বাবে বাকী আছে সেইসকলে যুদ্ধ চম্ভালিব পৰা ক্ষমতা নাই এই মুহূৰ্তত আপোনালোকক কিছুমান দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ ইউক্ৰেইনৰ সৈন্যৰ কিছুমান দৃশ্য আপোনালোকে দেখিব পাৰিছে নিশ্চয় আপোনালোকে দেখিবলৈ পাৰিছে স্ক্ৰীণত আনহাতে ইউক্ৰেইনে ভাৰতৰ সহায় বিচাৰিছে ইউক্ৰেইনৰ বৈদেশিক মন্ত্ৰীয়ে ভাৰতৰ পৰা ৰাছিয়াৰ বিৰুদ্ধে যুঁজ দিয়াৰ বাবে সহায় বিচাৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে এই সন্দৰ্ভত আলোচনাৰ বাবেও ইচ্ছা প্ৰকাশ কৰিছে ইয়াৰ উপৰি বৰ্তমানলৈ যুদ্ধৰ খবৰ লাভ কৰা অনুসৰি 50 গৰাকী ৰাছিয়ান সেনাৰ মৃত্যু হৈছে এই যুদ্ধত এই দাবী কৰিছে ইউক্ৰেইনৰ সেনাই ইয়াৰ লগতে 7 নম্বৰ খবৰটি হৈছে প্ৰাক্তন মুখ্যমন্ত্ৰী এতিয়াৰে পৰা লাভ নকৰিব চৰকাৰী ঘৰ আৰু নিৰাপত্তাৰক্ষী চৰকাৰৰ বৃহৎ নিৰ্দেশনা এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰীসকলে এতিয়াৰে পৰা লাভ নকৰিব চৰকাৰী ঘৰ আৰু নিৰাপত্তাৰক্ষী এই কথা ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অৱশ্যে মুখ্যমন্ত্ৰীয়ে এই কথা স্পষ্ট কৰি দিছে যে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু প্ৰফুল্ল কুমাৰ মহন্তৰ ক্ষেত্ৰত এই নিৰ্দেশনা প্ৰযোজ্য নহ'ব আৰু তেওঁলোক দুয়োজনে উল্লেখিত সুবিধা লাভ কৰিব এই নতুন নিয়ম বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পৰাই আৰম্ভ হ'ব বুলি মন্তব্য প্ৰকাশ কৰা হৈছে ৰাজ্য চৰকাৰে যোৱা 1 জানুৱাৰীৰ কেবিনেট বৈঠকতে এই সিদ্ধান্ত গ্ৰহণ কৰিছিল লগতে এইটো সিদ্ধান্ত লৈছিল যে মুখ্যমন্ত্ৰীৰ কনভয়ৰ বাহন গুৱাহাটীত 6খন আৰু গুৱাহাটীৰ বাহিৰত 12খন হ'ব এস্কৰ্ট আৰু পাইলটক বাদ দি ইয়াৰ লগতে দৰ্শকসকল 8 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ কৰ্মৰত মহিলাৰ বাবে আৱাসগৃহ সকলো পথতে CCTV কেমেৰা আৰু বহুতো প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰি দিলে পৌৰসভা নিৰ্বাচনৰ বাবে BJPৰ সংকল্প পত্ৰ বৃহস্পতিবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত আনুষ্ঠানিকভাৱে মুকলি কৰা হয় পৌৰসভা নিৰ্বাচনৰ বাবে BJPৰ সংকল্প পত্ৰ মুখ্যমন্ত্ৰীয়ে মুকলি কৰিলে এই পত্ৰ ভাষণ প্ৰসংগত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে আমাৰ বিজয়ৰ সংকল্প বাস্তৱত ৰূপান্তৰিত হৈছে আগলৈ আমি আগবাঢ়ি যাম প্ৰতিখন জিলাত আন্তঃগাঁথনিৰ উন্নয়ন যি প্ৰতিখন ডাঙৰ চহৰসমূহত থকা প্ৰেক্ষাগৃহসমূহৰ আধুনিকীকৰণ কৰাৰ লগতে প্ৰয়োজন সাপেক্ষে প্ৰতিখন ডাঙৰ চহৰত একোটাকৈ 1000 আসনযুক্ত প্ৰেক্ষাগৃহ নিৰ্মাণ কৰা হ'ব BJPৰ সংকল্প পত্ৰ অনুসৰি প্ৰতিখন চহৰৰ আন্তঃগাঁথনিৰ উন্নয়ন তুলনামূলকভাৱে প্ৰতিখন চহৰত 500খন আসন সমৃদ্ধ আধুনিক প্ৰেক্ষাগৃহ নিৰ্মাণ কৰা হ'ব সাংস্কৃতিক শৈক্ষিক অনুষ্ঠান আয়োজনৰ বাবে শ্ৰব্য ব্যৱস্থা আলোক সম্প্ৰদ আসন বিজ্ঞানীসন্মত একষ্ট্ৰিক ছিষ্টেমৰ সুব্যৱস্থা পৰ্যায়ক্ৰমে চহৰৰ পথসমূহত পথ আধুনিক প্লাজা আৰু ভেণ্ডিং জ'নৰ ব্যৱস্থা ক্ৰয় বিক্ৰয় অঞ্চলৰ নিৰ্মাণ হ'ব এই ব্যৱস্থাৰে চহৰৰ বিহুস্থলীসমূহৰ কৰা হ'ব সম্প্ৰসাৰণ কৰ্মৰত মহিলাৰ বাবে বিশেষ হোষ্টেলৰ ব্যৱস্থা আমাৰ ভূমি আমাৰ স্বত্ব ভূমি আইনৰ আঁসোৱাহ আঁতৰোৱাৰ ব্যৱস্থা কৰা হ'ব অবিৰত পানী যোগান
জলজীৱন মিছনৰ সকলোৰে ঘৰে ঘৰে বিশুদ্ধ পানীৰ যোগান, সামাজিক অনুষ্ঠান, বিবাহ সভা আদি ব্যক্তিগত অনুষ্ঠানতো ভ্ৰাম্যমান আদি যোগানৰ ব্যৱস্থা, স্বচ্ছতা, স্বয়ংক্ৰিয় জৈৱ আৱৰ্জনা ৰূপান্তৰক আৰু SWM প্লেট প্ৰতি পৌৰসভাত স্থাপন পৌৰসভাসমূহলৈ ট্ৰাকৰ চাকচন মেচিন প্ৰদানেৰে নৰ্দমা চাফা কৰা, NCAP-সমূহলৈ যন্ত্ৰচালিত পথ পৰিষ্কৰণ যন্ত্ৰ প্ৰদান কৰা হ'ব, বায়'মাইনিং তথা জৈৱিক প্ৰকাৰেৰে বহুদিনীয়া আৱৰ্জনাৰ ষ্ট্ৰপসমূহ পৰিৱেশ অনুকূল কৰা হ'ব, পৌৰসভাসমূহলৈ বেটাৰী আৰু ডিজেল চালিত অট' টিপাৰ প্ৰদান কৰা হ'ব বুলি মন্তব্য প্ৰকাশ কৰা হৈছে। দৰ্শকসকল, আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে, লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ